इस सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ, আপুনি চাই আছে দ্ৰুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। মহানগৰীৰ হাতীগাঁৱত জঘন্য ঘটনা। এগৰাকী 12 বছৰীয়া কিশোৰীক ধৰ্ষণ। যুৱকৰ নাজিমুদ্দিন নামৰ এটা লম্পটৰ বিৰুদ্ধে অভিযোগ। কিজুবাৰীৰ এটা এপাৰ্টমেণ্টত সংঘটিত হয় এই ঘটনা। অভিযুক্ত নাজিমুদ্দিনৰ ঘৰ শিলচৰত। কাইলৈ মিজোৰাম বিধানসভাৰ নিৰ্বাচন। 40খন আসনৰ বাবে হ'ব নিৰ্বাচনৰ ভোটগ্ৰহণ। 8,57,000 ভোটাৰে ভাগ্য নিৰ্ণয় কৰিব 174গৰাকী প্ৰাৰ্থীৰ। MNF, JDM আৰু কংগ্ৰেছৰ মাজত হ'ব 3-কোণীয়া যুঁজ। মহাদেৱ এপৰ লগতে 22টাকৈ বেটিং এপ নিষিদ্ধ। কেন্দ্ৰৰ মহাদেৱ বুক অনলাইন এপৰ উপঢৌকনৰ অভিযোগত ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলৰ বিৰুদ্ধে অভিযোগ আনিছিল ED-য়ে। ভাৰতৰ মহিলা হকী দলৰ এছিয়া চেম্পিয়নছ ট্ৰফি জয়। ফাইনেলত জাপানৰ বিৰুদ্ধে ভাৰতৰ 4-0 জয়লাভ। ঝাৰখণ্ডত অনুষ্ঠিত হৈছিল ৱিমেন্স এছিয়া চেম্পিয়নছ ট্ৰফি। ভাৰতীয় মহিলা হকী দলৰ অধিনায়ক সবিতা পুনিয়া। কংগ্ৰেছক পুনৰ হুংকাৰ দিলে বদৰুদ্দিন আজমলে। যদি প্ৰয়োজন হয় কংগ্ৰেছক কিনি ল'ম বুলি দম্ভালি মাৰিলে আজমলে। অৰ্থ সংকটত ভোগা কংগ্ৰেছক ক্ৰয় কৰি লোৱা হ'ব বুলি মন্তব্য আজমলৰ। নিয়া বিতৰ্কক কেন্দ্ৰ কৰি ৰাজ্যত সাম্প্ৰদায়িকতাৰ বিষ বাষ্প। আজমলক কটাক্ষ কৰিবলৈ গৈ নামঘৰীয়াক ধৰ্ষণকাৰী সজালে কংগ্ৰেছী বিধায়কে। ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ পিছতে ক্ষমা ভিক্ষা বিধায়ক মোল্লাৰ। নিয়াৰ বিৰুদ্ধে কৰ্ম সংস্কৃতিৰে যুদ্ধ ঘোষণা মন্ত্ৰী। কংগ্ৰেছক মুখ্যমন্ত্ৰী পেইড ছাৰ্ভেণ্ট বুলি কৈ নতুন বিতৰ্কৰ সৃষ্টি কৰিলে আজমলে। নিশা 12 বজাত লাইন পাতি মুখ্যমন্ত্ৰীৰ পৰা পইচা লয় কংগ্ৰেছে। পইচা নাই যদি মোক কওক পেইড ছাৰ্ভেণ্ট, মই বাৰে বাৰে কৈছোঁ, নহ'লে মোক চেলেঞ্জ কৰক কংগ্ৰেছে। অৱশেষত ক্ষমা ভিক্ষা কংগ্ৰেছী বিধায়ক আফতাবুদ্দিন মোল্লাৰ। ৰাজ্যজুৰি হোৱা প্ৰতিক্ৰিয়াৰ পিছতে নিজৰ ভুল স্বীকাৰ কৰিলে কংগ্ৰেছী বিধায়কজনে। উল্লেখযোগ্য যে ৰাজহুৱা সভাত আজমলক কটাক্ষ কৰিবলৈ গৈ কংগ্ৰেছী বিধায়কজনে হিন্দুক লৈ কৰিছিল বিতৰ্কিত মন্তব্য। কংগ্ৰেছী বিধায়ক আফতাবুদ্দিন মোল্লাই হিন্দুৱেহে বেয়া কাম কৰে বুলি মন্তব্য কৰিছিল। কেৱল ইমানেই নহয়, সকলো সীমা অতিক্ৰম কৰি এজন কংগ্ৰেছী বিধায়কে মন্দিৰৰ সাধু অথবা নামঘৰীয়াইহে ধৰ্ষণ কৰে বুলি কৈছে। চলিত বিশ্বকাপত ভাৰতৰ জয়ৰ ধাৰা অব্যাহত। দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে 243 ৰাণত জয়ী হ'ল ভাৰত। অষ্টমখন মেচতো টীম ইণ্ডিয়াৰ জয়লাভ। মেন ইন ব্লু বেটিং বলিং বিক্ৰমত বিধ্বস্ত হ'ল দক্ষিণ আফ্ৰিকা। জন্মদিনৰ দিনাই এদিনীয়া ক্ৰিকেটত 49 সংখ্যক শতকেৰে বিৰাট কোহলিৰ অভিলেখ। শচীন তেণ্ডুলকাৰকে ধৰি অনুৰাগীয়ে শুভেচ্ছাৰে উপস্থালে কোহলিক। ভয়াৱহ প্ৰদূষণে গ্ৰাস কৰিছে দেশৰ ৰাজধানী দিল্লী। 10 নৱেম্বৰলৈকে দিল্লীত বন্ধ বিদ্যালয়। 15-20 দিনত দিল্লীত প্ৰদূষণৰ মাত্ৰা অধিক অৱনতি ঘটিছে। বৰ্তমান দিল্লীত বায়ু সূচাংক 471, 50% চৰকাৰী কৰ্মচাৰী ঘৰৰ পৰা কাম কৰাৰ নিৰ্দেশনা। তিনিচুকীয়াৰ মাকুমৰ ইমাম হত্যাকাৰী গ্ৰেপ্তাৰ। প্ৰত্যক্ষদৰ্শী ইব্ৰাহিম আহমেদে হত্যা কৰিছিল ইমামজনক। হত্যাকাণ্ড সংঘটিত কৰি অন্য ৰূপ দিব বিচাৰিছিল হত্যাকাৰীয়ে। আৰক্ষীৰ জেৰাত হত্যাৰ কথা স্বীকাৰ। মাকুমৰ কলাবাৰীস্থিত মছজিদত সংঘটিত হৈছিল হত্যাকাণ্ড। মছজিদৰ ইমাম তেজিবুৰ ইছলামক ডিঙি ৰেপি হত্যা। দেওবাৰে পুৱা আজান দিবলৈ মছজিদলৈ আহিছিল ইমাম। আজান দিয়াৰ পাছতে পিছফালৰ পৰা হত্যা। নিহত ইমামৰ ঘৰ বিহাৰত। মীনা মুণ্ডা কাণ্ডৰ চীন ৰিক্ৰিয়েশ্যন চানমাৰী আৰক্ষীৰ। অভিযুক্ত দিনেশ আগৰৱালাক চানমাৰী আৰক্ষীৰ জেৰা। 2 ঘণ্টা জেৰাৰ অন্তত যাবলৈ দিয়া হয় দিনেশ আগৰৱালাক। ঘটনা সন্দৰ্ভত 2খন থানাত 2খন এজাহাৰ দাখিল। 1 ছেপ্টেম্বৰত ৰহস্যজনকভাৱে মৃত্যু হৈছিল মীনা মুণ্ডাৰ। অট্টালিকাৰ পৰা পৰি মৃত্যু হৈছিল বনকুৰা কিশোৰী মীনা মুণ্ডাৰ। কিলপুখুৰীৰ প্ৰকৃতিশ নিবাসত সংঘটিত হৈছিল এই অঘটন। ঘৰৰগৰাকীয়ে বনকৰা কিশোৰীগৰাকীক নিৰ্যাতন চলোৱাৰ অভিযোগ। দিনেশ আগৰৱালাৰ বিৰুদ্ধে নিৰ্যাতনৰ অভিযোগ। বনকৰা কিশোৰীক শাৰীৰিক মানসিক নিৰ্যাতন চলোৱাৰ অভিযোগ। পৰিয়ালক ফোনযোগে জনাইছিল ভুক্তভোগী কিশোৰীয়ে। কিশোৰীগৰাকীৰ পৰিয়ালৰে যোগাযোগ ৰাখিবলৈ দিয়া হোৱা নাছিল। কিশোৰীগৰাকীৰ শেষকৃত্য গুৱাহাটীত গোপনে কৰাৰ পৰিকল্পনা কৰিছিল দিনেশ আগৰৱালে। মহানগৰীৰ লালুংগাঁৱত ব্লেড মেনৰ সন্ত্ৰাস। ব্লেডেৰে ডিঙি কাটি আক্ৰমণৰ চেষ্টা এজন চালকক। অচিনাক্ত দুৰ্বৃত্তই কাজিয়া কৰি হত্যাৰ চেষ্টা কৰে শুভম সিং নামৰ ট্ৰাক চালকজনক। লালুংগাঁৱৰ JG পাৰ্কিঙৰ সমীপত সংঘটিত হয় এই ঘটনা। শুভম সিং উপস্থিত গড়চুক আৰক্ষী থানাত। ব্যক্তিগত সহায়কৰ অভিযোগ খণ্ডন আপৰ পাৰিষদ মাছুমা বেগমৰ।
ব্যক্তিগত সহায়ক মনুৱাৰা বেগমে পাৰিষদগৰাকীৰ বিৰুদ্ধে উত্থাপন কৰিছিল দুৰ্নীতিৰ অভিযোগ। মনুৱাৰা বেগমক ব্যক্তিগত সহায়ক হিচাপে নিযুক্তি দিয়া নাছিল বুলি উল্লেখ মাসুমা বেগমৰ। ইতিমধ্যে আৰক্ষীয়ে ভাষ্য সংগ্ৰহ কৰিছে মাসুমা বেগমৰ। মনুৱাৰা বেগম কৰ্মী হিচাপে আছিল, কোনো ধৰণৰ টকা দিয়া হোৱা নাই। ধন সংগ্ৰহ কৰাৰ বাবে অব্যাহতি দিয়া হৈছিল মনুৱাৰা বেগমক। দামাৰহাটত আৰক্ষীৰ এনকাউণ্টাৰ। আৰক্ষীৰ বাধা নেওচি পলাবলৈ চেষ্টা কৰোঁতেই গৰু সৰবৰাহকাৰী লৈ আৰক্ষীৰ গুলীচালনা। গুলীবিদ্ধ এটা চোৰাং গৰু সৰবৰাহকাৰী, এখন বলেৰো আৰু এখন বেগনাৰ বাহনো জব্দ। আলফা স্বাধীনৰ সদস্যৰ আত্মসমৰ্পণ। নাহৰকটীয়াৰ জয়পুৰ সেনা ছাউনীত আত্মসমৰ্পণ। মাধৱ চেতিয়া ওৰফে সুৰজ অসমৰ আত্মসমৰ্পণ। এটা হেণ্ড গ্ৰেনেডসহ আত্মসমৰ্পণ সদস্যজনৰ। 2021 চনত আলফা স্বাধীনত যোগদান সুৰজ অসমৰ। সুৰজ অসমৰ ঘৰ শিৱসাগৰৰ দিশাংমুখত। দীপাৱলী উপলক্ষে লঘু উদ্যোগ ভাৰতীৰ উদ্যোগিক মেলাৰ শুভাৰম্ভ। গুৱাহাটীৰ জুৰোদৰ বৃন্দাবন গাৰ্ডেনত দুদিনীয়াকৈ লঘু উদ্যোগ ভাৰতীৰ উদ্যোগত উদ্যোগিক মেলা। উদ্যোগিক মেলাৰ লগতে মাটিৰ চাকি বিতৰণ আৰু বিক্ৰী কেন্দ্ৰ মুকলি কৰা হয়। বুঢ়াচাপৰি অভয়াৰণ্যত পুনৰ বেদখলকাৰীৰ দৌৰাত্ম। বেদখলকাৰীৰ আক্ৰমণত আহত বনৰক্ষী। আৰি মাৰি বন শিবিৰ এলেকাত আক্ৰমণ। বেদখলমুক্ত কৰিবলৈ গৈ আক্ৰমণৰ সন্মুখীন বনকৰ্মী। আহত বনকৰ্মীজন হেমন্ত চাংমাই। গড়গাঁও প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি বনকৰ্মীজনক মাতব্বৰৰ নেতৃত্বত অৰণ্যত ভূমি দখল একাংশ। পোহৰলৈ আমদাদুল হত্যাকাণ্ড সঞ্চালকৰ তথ্য। হত্যাৰ পূৰ্বে আমদাদুলৰ সৈতে আহাৰ গ্ৰহণ কৰিছিল ঘাতকে। ভাত খাই থকাৰ সময়তে দাৰে ডিঙিত ঘপিয়াইছিল আমদাদুলক। দাৰে ঘপিওৱাৰ সময়ত আমদাদুলৰ ডিঙিৰে ওলাইছিল ভাত। দাৰে ঘপিয়াই বস্তাত ভৰাই লৈ গৈছিল আমদাদুলক। বস্তাৰ ভিতৰত মৃত্যু হৈছিল আমদাদুলৰ। অক্সিজেনৰ অভাৱত বস্তাৰ ভিতৰতে মৃত্যু হৈছিল আমদাদুলৰ। পষ্টমৰ্টেম ৰিপৰ্টত ভয়ংকৰ তথ্য। চানমাৰী আৰক্ষীৰ হাতত আমদাদুলৰ পষ্টমৰ্টেম ৰিপৰ্ট। বৰপেটা জিলাৰ হাউলীত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ। এখন মালবাহী মেজিক বাহনত সৰবৰাহ কৰিছিল ড্ৰাগছ। আৰক্ষীৰ অভিযানত জব্দ চাৰিটা চাবোনৰ বাকচত সৰবৰাহ কৰা ড্ৰাগছ। আৰক্ষীয়ে আটক কৰে হানিফ আলী আৰু ৰফিকুল ইছলাম নামৰ দুটা সৰবৰাহকাৰী। তামোলপুৰত ৰাইজে হাতে লোটে ধৰি আৰক্ষীক গোটালে ড্ৰাগছ সৰবৰাহকাৰী। পাঁচটা কণ্টেইনাৰসহ দুটা ইঞ্জেকশ্যন উদ্ধাৰ কৰে ৰাইজে। গৌতম ৰাভা নামৰ সৰবৰাহকাৰীটোক আটক কৰি ৰাইজে চমজাই দিয়ে তামোলপুৰ আৰক্ষীক। ৰেলনগৰী লামডিঙত ধাৰাবাহিকভাৱে বৃদ্ধি পাইছে চোৰৰ লুটপাট। লামডিঙৰ শান্তিপাৰা অঞ্চলৰ অমিত কুমাৰৰ ঘৰত চোৰে চলাই লুটপাট। ঘৰত কোনো নথকাৰ সুযোগ লৈ দুৱাৰ ভাঙি প্ৰৱেশ কৰি লুটি নিলে প্ৰায় লক্ষাধিক টকাৰ সা সম্পত্তি। মৰিগাঁও জিলাৰ উলুবাৰীত চাৰি সন্তানৰ মাতৃৰ ৰহস্যজনক মৃত্যু। মহিলাগৰাকীৰ মৃত্যুৰ পিছতে পলায়ন কৰিছে স্বামী আছাদ আলীয়ে। স্থানীয় লোকে সন্দেহ প্ৰকাশ কৰিছে যে আছাদ আলীয়ে হত্যা কৰিছে পত্নী জৰিনা খাতুনক। আছাদৰ সন্ধানত আৰক্ষীৰ অভিযান। হাজোত গাঞ্জাৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। কুখ্যাত গাঞ্জা মাফিয়া আকবৰ আলীক গ্ৰেপ্তাৰ। হাজো আৰক্ষীয়ে উখুৰাৰ পৰা আটক কৰে আকবৰক। লগতে আকবৰ আলীৰ ঘৰৰ চৌহদত গাঁত খান্দি পুতি থোৱা অৱস্থাত উদ্ধাৰ কৰে 20 কেজি গাঞ্জা। ৰাজপথত গাখীৰৰ নৈ বৈছে। বিনামূলীয়া গাখীৰ সন্মুখত পাই বাল্টিৰে কঢ়িয়াইছে সকলোৱে। উত্তৰ গুৱাহাটীৰ গৌৰীপুৰত শনিবাৰে নিশা সংঘটিত হয় এটা পথ দুৰ্ঘটনা। গাখীৰ কঢ়িয়াই নিয়া টেংকাৰ বাগৰি পৰিল দ খাৱৈত। গুৱাহাটী ৰেলৱে ষ্টেচনৰ পৰা উত্তৰ গুৱাহাটীলৈ কঢ়িয়াই আনিছিল গাখীৰ। ঢেকিয়াজুলিৰ ভেৰগাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা। শইকীয়া চুবুৰীৰ 15 নম্বৰ ঘাইপথত দুৰ্ঘটনা। তীব্ৰবেগী ট্ৰাক চাৰিচকীয়া বাহন দুৰ্ঘটনাগ্ৰস্ত। দুৰ্ঘটনাত থিতাতে তিনিজনৰ মৃত্যু। তিনিচুকীয়াৰ পৰা পানীৰী অভিমুখী আছিল চাৰিচকীয়া বাহনখন। জ্যোতিষ বাৰিক আৰু পূজা চবৰৰ মৃত্যু। চিনাক্ত হোৱা নাই মৃত আনজনৰ পৰিচয়। গুৰুতৰভাৱে আহত আন চাৰিগৰাকী লোক। আহতসকলক TMCHলৈ প্ৰেৰণ। চতিয়াত শোকাবহ পথ দুৰ্ঘটনাত নিহত হয় এটি শিশু। গেৰেকীৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত মাৰুতি চুইফ্ট বাহনে নিয়ন্ত্ৰণ হেৰুৱাই পদপথত থকা এখন দোকানত সোমাই যোৱাৰ ফলতে মৃত্যু হয় শিশুটিৰ। পঞ্চভূতত বিলীন হল ৰহাৰ প্ৰাক্তন বিধায়ক ডিম্বেশ্বৰ দাসৰ নশ্বৰ দেহ। শনিবাৰে নিশা GMCHত শেষ নিশ্বাস ত্যাগ কৰে প্ৰাক্তন বিধায়কজনে। দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল প্ৰাক্তন বিধায়কজন। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 73 বছৰ। জালুকবাৰীৰ সুধাকণ্ঠৰ সমাধিত আয়োজন কৰা হৈছে বিভিন্ন কাৰ্যসূচী। দীঘলী পুখুৰীৰ পাৰতো আঁচুৰ বুদ্ধিগত আয়োজন কৰা হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ। বিয়লি 5 বজাত দীঘলী পুখুৰীৰ পাৰত 10,000 বন্তি প্ৰজ্বলনৰ ব্যৱস্থা। দীঘলী পুখুৰীৰ পাৰত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন। আঁচুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। পাঠ্যপুথিত সুধাকণ্ঠৰ সৃষ্টিৰাজি অন্তৰ্ভুক্ত কৰাৰো দাবী উত্থাপন কৰে।
সুধাকণ্ঠ নামত বিশ্ববিদ্যালয়ত আসন প্ৰতিষ্ঠা কৰাৰ দাবী, সুধাকণ্ঠ নামত গৱেষণা প্ৰতিষ্ঠান নিৰ্মাণ কৰা, গুৱাহাটী ৰেলৱে ষ্টেচন আৰু টাৰ্মিনেল ভূপেন হাজৰিকাৰ নামত কৰাৰো দাবী, সাংস্কৃতিক ৰেল আৰম্ভ কৰাৰো দাবী চৰকাৰক আছোঁ। সমাধি ক্ষেত্ৰত ঠাই বহল কৰাৰো দাবী, তেজপুৰ গুৱাহাটী ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আসন প্ৰতিষ্ঠা কৰাৰ কথা কৈ চৰকাৰে কাৰ্যকৰী কৰা নাই। শিৱসাগৰৰ দিশাংমুখত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুবাৰ্ষিকী পালন, অসম সাহিত্য সভাই কেন্দ্ৰীয়ভাৱে উদযাপন কৰে ভূপেন দাৰ মৃত্যুবাৰ্ষিকী। দিশাংমুখৰ গণশিল্পী বিক্ৰম সিং য়েইন সমন্বয় ক্ষেত্ৰত পতাকা উত্তোলন কৰে জিলা সাহিত্য সভাৰ সভানেত্ৰী ডক্টৰ নিৰুপমা মহন্ত। ভূপেন হাজৰিকাৰ সাংস্কৃতিক ন্যাসৰ বুদ্ধিগত আৰু শ্ৰীমন্ত কলাক্ষেত্ৰ সমাজৰ বুদ্ধিগত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত কৰা হয় সুধাকণ্ঠৰ দ্বাদশ মৃত্যুবাৰ্ষিকী। কলাক্ষেত্ৰস্থিত ডক্টৰ ভূপেন হাজৰিকা সংগ্ৰহালয়ৰ সমীপত আয়োজন কৰা হয় শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। ভূপেন হাজৰিকাৰ সাংস্কৃতিক ন্যাসৰ বুদ্ধিগত ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত কৰা হয় চিত্ৰাংকন, ৰচনা আৰু কুইজ প্ৰতিযোগিতা। নতুন প্ৰজন্মৰ মাজত বিদ্যায়তনিক দিশেৰে সুধাকণ্ঠৰ সৃষ্টিৰাজি প্ৰচাৰ কৰাৰ চেষ্টা কৰাৰ কথাও দোহাৰে ন্যাসে। শংকৰদেৱ কলাক্ষেত্ৰত ভূপেন হাজৰিকাৰ দুই ভগ্নী শ্ৰুতি পেটেল আৰু কবিতা বৰুৱা উপস্থিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত কানাডাৰ পৰা অহা ভূপেন হাজৰিকাৰ পত্নী শ্ৰুতি পেটেলৰ ভাৰত ৰত্নক লৈ ক্ষোভ, জীয়াই থাকোঁতে কিয় দিব নোৱাৰিলে ভাৰত ৰত্ন। ভাৰত ৰত্ন সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ মৃত্যু তিথি উপলক্ষে এজন যুৱকৰ ব্যতিক্ৰমী ৰূপত শ্ৰদ্ধাঞ্জলি জ্ঞাপন। তিনিচুকীয়া জিলাৰ মাকুমৰ মঞ্জিৎ কাশ্যপে জ্বলন্ত শিখাৰে সুধাকণ্ঠৰ ছবি অংকন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ লগতে আওৰাইছে এটি যুগমীয়া গীত। নগাঁৱৰ বাহাকাবাৰী মজলীয়া বিদ্যালয়ত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যু দিৱস পালন, ভূপেন দাৰ গীত পৰিৱেশন কৰি শ্ৰদ্ধাঞ্জলি জনায় ছাত্ৰ ছাত্ৰী। ডক্টৰ ভূপেন হাজৰিকাৰ কৰ্মৰাজিক জীয়াই ৰখাৰ স্বাৰ্থত গোলাঘাটত আয়োজন কৰা হয় স্মৃতি দিৱস। গোলাঘাট জিলা ছাত্ৰ সন্থা আৰু ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত অনুষ্ঠিত হোৱা স্মৃতি দিৱসত পুৱা পতাকা উত্তোলন, স্মৃতি তৰ্পণ, ভূপেন্দ্ৰ সংগীত পৰিৱেশন কৰা হয়। গোলাঘাটৰ বিশিষ্ট শিক্ষাবিদ, উদ্ভিদ বিজ্ঞানী, লোক সংস্কৃতিৰ সাধক ডক্টৰ পদ্মেশ্বৰ গগৈ ডক্টৰ ভূপেন হাজৰিকা সংহতি বঁটা প্ৰদান। উল্লেখযোগ্য যে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতি দিৱসৰ লগত সংগতি ৰাখি নিশালৈ এখন মহাপুৰুষীয় নাট প্ৰদৰ্শনো কৰা হয়। চিৰাঙৰ বিজনীত সুধাকণ্ঠৰ দ্বাদশ সংখ্যক মৃত্যুবাৰ্ষিকী পালন, বিজনীত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত মৃত্যুবাৰ্ষিকী উদযাপন দিনজোৰাকৈ পালন কৰা হয় সুধাকণ্ঠৰ মৃত্যুবাৰ্ষিকী। মৰিগাঁও জিলা আয়ুক্ত দেৱাশীষ শৰ্মাই গালে সুধাকণ্ঠৰ কালজয়ী গীত মানুহে মানুহৰ বাবে। আয়ুক্তগৰাকীৰ লগতে গুণগুণালে উপস্থিত ৰাইজেও। নগাঁও কাগজ কলৰ আৱাসিক এলেকাত সুধাকণ্ঠৰ দ্বাদশ মৃত্যুবাৰ্ষিকী উদযাপন। চিলাপথাৰত যুৱ ছাত্ৰ পৰিষদৰ সুধাকণ্ঠ ভূপেন হাজৰিকাৰ স্মৃতি দিৱস পালন, জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সৌজন্যত স্মৃতি দিৱস পালন। চিলাপথাৰ মাজগাঁও ৰাস মন্দিৰৰ প্ৰেক্ষাগৃহত দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হয় সুধাকণ্ঠৰ দ্বাদশ মৃত্যুবাৰ্ষিকী। অৰুণাচলৰ বলুমগাঁৱত সুধাকণ্ঠৰ দ্বাদশ মৃত্যুবাৰ্ষিকী পালন, সুধাকণ্ঠৰ স্মৃতি বিজড়িত হৈ থকা গাঁওখনত স্মৰণ কৰিলে অৰুণাচলবাসীয়ে। প্ৰাক্তন বিধায়ক গৌৰা পেৰটিঙৰ বাসগৃহত অনুষ্ঠিত হয় মৃত্যুবাৰ্ষিকী। গৌৰা পেৰটিং ডক্টৰ ভূপেন হাজৰিকাৰ একালৰ বাল্য বন্ধু। গুৱাহাটীৰ লখৰা খেলপথাৰত জাগ্ৰত যুৱ সমাজৰ উদ্যোগত সুধাকণ্ঠক স্মৰণ, ভূপেন হাজৰিকাৰ দ্বাদশ মৃত্যুবাৰ্ষিকী উদযাপন কৰা হয় দিনজোৰা কাৰ্যসূচীৰে। অনুষ্ঠানত উপস্থিত থাকে অভিনেত্ৰী তথা বিজেপি নেত্ৰী আঙুৰলতা ডেকা। লখিমপুৰৰ ভোগপুৰত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ আৱক্ষ্য মূৰ্তি উন্মোচন। বিহপুৰীয়া সমষ্টিৰ ভোগপুৰত জয়া মহিলা সমিতিৰ উদ্যোগত দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হয় স্মৃতি দিৱস। আৱক্ষ্য মূৰ্তি উন্মোচন কৰে অনাতাঁৰ শিল্পী গিৰীন্দ্ৰনাথ হালৈ। মঙলদৈৰ ডক্টৰ ভূপেন হাজৰিকা উদ্যানৰ পৰা আৰম্ভ কৰা হয় প্ৰভাত ফেৰীৰে সুধাকণ্ঠলৈ শ্ৰদ্ধাঞ্জলি। ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতি, ইউথ ক্লাব, সাংস্কৃতিক মহাসভা আৰু স্বেচ্ছাসেৱী অনুষ্ঠান মানুহে মানুহৰ বাবে যৌথ উদ্যোগত আয়োজন কৰা হয় স্মৃতি দিৱস। শিৱসাগৰতো শিল্পী সমাজৰ লগতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে সোঁৱৰিছে ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাক। শিৱসাগৰ চহৰত দলমুখ চাৰিআলিত পুৱাই ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তিত বন্তি প্ৰজ্বলন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে উদীয়মান গায়ক প্লাৱন ভূঞাৰ লগতে একাংশ ছাত্ৰই। যোৰহাট জিলাৰ চেলেংহাট মাজুনগঞা গাঁৱৰ হেমকান্ত গগৈ আজি বহুতৰ বাবে অপৰিচিত হলেও ব্যক্তিজনৰ আছে এক সুকীয়া পৰিচয়। এই ব্যক্তিজনৰ বাঁহীৰ মাতত এসময়ত প্ৰাণ পাই উঠিছিল সুধাকণ্ঠৰ বহুকেইটা কালজয়ী গীত। কলকাতাৰ ভাইব্ৰেশ্যন
ষ্টুডিঅ'ৰ পৰা অসমৰ অৰঙে দৰঙে মঞ্চে মঞ্চে কুঠাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ সৈতে বাঁহী পেপাত সংগত কৰিছিল হেমকান্ত গগৈয়ে। লুইতৰ পৰা টেমছলৈকে কুঠাকণ্ঠৰ বৰ্ণেল সাংগীতিক যাত্ৰাৰ সাক্ষী আছিল হেমকান্ত গগৈৰ হেঁপাহৰ সুৰীয়া বাঁহীটো। আমাৰ ল'ৰা ছোৱালীয়ে হাতে কামে লাগি গ'লে ন্যায় নোখোৱাকৈ মৰিব। শৰাইঘাটত যুদ্ধ হ'ব, কিন্তু হেংদাঙেৰে নহয়, এইবাৰ যুদ্ধ হ'ব কৰ্মসংস্থাপনৰ যোগেদি। আজমলে গুৱাহাটী কবৰস্থান হ'ব বুলি কৰা মন্তব্যৰ ঢেকীয়াজুলিত এই প্ৰতিক্ৰিয়া মন্ত্ৰী অশোক সিংঘালৰ। 39 নম্বৰ জলেশ্বৰ বিধানসভা সমষ্টিৰ বিধায়ক আফতাবউদ্দিন মোল্লাৰ বিতৰ্কিত মন্তব্যৰ পাছতে মাজুলীৰ আধাৰ সত্ৰৰ সত্ৰাধিকাৰ মহেশ চন্দ্ৰ দেৱগোস্বামীৰ প্ৰতিক্ৰিয়া। সকলো বেআইনী কাম মিয়াসকলেহে কৰে, মোল্লাক অন্ধ নেকি বুলি প্ৰশ্ন কৰে সত্ৰাধিকাৰগৰাকী। বিজেপিয়ে আনুষ্ঠানিকতাহে কৰিছে, আন্তৰিকতা নাই। কিমান আন্তৰিকতা আছে আজিৰ সভাখন চালেই গম পাব। বিজেপি চৰকাৰত দিন দয়ালত লাগি আছে। চৰকাৰৰ এই চৰকাৰক এনেদৰে সমালোচনা কৰে ভূপেন কুমাৰ বৰা। মহাপুৰুষৰ ঠাইত আহি নৰাধমৰ কথা ক'বলগীয়া হৈছে। ৰাজ্যত এই এজনেই নৰাধম আছে, বদৰুদ্দিন আজমলক নৰাধম আখ্যা ভূপেন বৰাৰ। তেজপুৰত হাজাৰ হাজাৰ দৰ্শকৰ উপস্থিতিত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান। তেজপুৰ কলেজিয়েট হাইস্কুল খেলপথাৰত জুবিনৰ সংগীতানুষ্ঠান। এক সাংস্কৃতিক কাৰ্যসূচীত ইটোৰ পিছত সিটো জনপ্ৰিয় গীতেৰে শ্ৰোতা দৰ্শকক মোহাচ্ছন্ন কৰিলে জুবিন। তেজপুৰ মোৰ প্ৰিয় ঠাই, সেয়ে ইয়াতে কাঞ্চনজংঘাৰ শ্বুটিং কৰা বুলি উল্লেখ কৰে জুবিন গাৰ্গে। তেওঁৰ লগতে গীত পৰিৱেশন কৰিবলৈ অহা 4গৰাকীকৈ যুৱতী শিল্পীৰে পৰিৱেশন কৰে গীত। অনুষ্ঠানৰ শেষত ইয়া আলি পৰিৱেশন কৰি কিছু আৱেগিক হৈ পৰা পৰিলক্ষিত হ'ল জুবিন গাৰ্গ। মহানগৰীৰ পাথৰকুঁৱৰী সচল দেহাল থানাত আয়োজন কৰা হয় 28 সংখ্যক কাৰ্বি বাংথে আছিম প্ৰতিষ্ঠা দিৱস। পূব গুৱাহাটী কাৰ্বি বাংথে আছিমৰ উদ্যোগত আৰু মহানগৰ কাৰ্বি ৰাইজৰ সহযোগত অনুষ্ঠিত কৰা হয় প্ৰতিষ্ঠা দিৱস, উলিওৱা হয় সাংস্কৃতিক শোভাযাত্ৰা। বাক্সাৰ বৰমাত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী উপস্থিত থাকে জাগৰণ নামৰ এক বেচৰকাৰী সংস্থাৰ উদ্যোগত অনুষ্ঠিত সভাত। চৰকাৰী আঁচনিসমূহ সম্পৰ্কত একাংশ গাঁৱৰ লোক আজিও জ্ঞাত নহয়, তেনেলোকক সজাগ কৰাৰ উদ্দেশ্যে গঠন কৰা হয় জাগৰণ NGO। বিষাক্ত ফেটি সাপে দংশন কৰে এজন সৰ্প বন্ধুক। 3 বছৰ বিভিন্ন সৰ্পৰ ওপৰত অধ্যয়ন কৰি সৰ্প উদ্ধাৰ কৰা মহানগৰীৰ আজাৰাৰ সৰ্প বন্ধু অভিমেধিক দংশন নিজৰ সাহস আৰু চিকিৎসকৰ তৎপৰতাত 24টা এণ্টিভেনাম প্ৰদান কৰি প্ৰাণ ৰক্ষা পৰে অভিমেধিৰ। শিক্ষক কৰ্মচাৰীসকলৰ বাবে সুখবৰ, কলিয়াবৰৰ শিলঘাটত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই নগাঁও জিলা মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থাৰ 48 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনত অংশগ্ৰহণ কৰি লোকসেৱক আৰোগ্য যোজনাৰ অধীনত সীমাহীন স্বাস্থ্য বীমা যোজনাৰে সামৰি লোৱাৰ কথা ঘোষণা কৰে। বসুন্ধৰা 2.0 জৰিয়তে সাম্প্ৰদায়িক ভিত্তিত পট্টা দিয়াৰ অভিযোগ। চৰকাৰে একাংশ লোকক কেৱল সাম্প্ৰদায়িক ভিত্তিত পট্টা দিছে, এই অভিযোগ আনিছে বিধায়ক আব্দুল ৰশিদ মণ্ডলে। পূৰ্বত ভূমি উপদেষ্টা সমিতিৰ সভাত ত্যাগ কৰিলে মণ্ডলে। উল্লেখযোগ্য যে বসুন্ধৰা 2.0 অধীনত 8ম-12ৰ বাবে অনুষ্ঠিত হ'ল সভা। ধৰ্মীয় সংখ্যালঘু হিতাধিকাৰীৰ নাম তালিকাত সন্নিৱিষ্ট নকৰাৰ অভিযোগ। চৰকাৰে মুছলমানসকলক ভূমিৰ অধিকাৰৰ পৰা বঞ্চিত কৰিব বিচাৰিছে, এই মন্তব্য বিধায়ক আব্দুল ৰশিদ মণ্ডলৰ। ডিমা হাছাওৰ স্বায়ত্তশাসিত পৰিষদৰ সাধাৰণ নিৰ্বাচনৰ প্ৰস্তুতি। কংগ্ৰেছ দলে ডিমা হাছাওৰ গঠন কৰিলে নিৰ্বাচন কমিটি। কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱপুৰৰ কায়স্থক চেয়াৰমেনৰ দায়িত্ব সদস্য হিচাপে আছে বহুকেইজন নেতা। ৰঙিয়াত কংগ্ৰেছৰ অটুট বন্ধন কাৰ্যসূচী কামৰূপ গ্ৰাম্য জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত অনুষ্ঠিত হয় অনুষ্ঠান। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰা উপস্থিত বিশাল জনসভাত। APSCৰ মুখ্যমন্ত্ৰী পৰিয়ালৰ লোক জড়িত থকাৰ অভিযোগ ভূপেন বৰাৰ। ডিব্ৰুগড়ত নাহৰ ফুটুকীৰ মুক্ত বিচৰণ, নাহৰকটীয়া মৰাণ পথত মুক্ত বিচৰণ নাহৰ ফুটুকীৰ। লেঙেৰিজান চাহ বাগিচাৰ মাজেৰে যোৱা পথত মুক্ত বিচৰণ, 4টাকৈ নাহৰ ফুটুকীৰ মুক্ত বিচৰণ, নিশা পথেৰে যোৱাত ৰাইজৰ মাজত আতংক। এতিয়া ফলৰ বতৰ, বিভিন্ন প্ৰকাৰৰ ফল বজাৰত উভৈনদী। গোৱালপাৰা জিলাৰ শ'লমাৰীত মহিলাই বিক্ৰী কৰা এখন কমলাৰ বজাৰ। এই কমলাসমূহ গোৱালপাৰা জিলাৰ অসম মেঘালয় সীমান্তৰ পৰা আনি শাৰী শাৰীকৈ দোকান পাতি বিক্ৰী কৰে মহিলাসকলে। সমাগত পোহৰৰ উৎসৱ দীপাৱলী, ৰাজ্যজুৰি আলোকৰ উৎসৱ দীপাৱলীক লৈ ব্যাপক প্ৰস্তুতি। দীপাৱলীৰ সন্ধিয়া পোহৰেৰে উজ্জ্বলাই তুলিবলৈ প্ৰতিজন লোকে চলাইছে প্ৰস্তুতি। ইপিনে বজাৰত নানা ৰঙী লাইটৰ উভৈনদী হৈ পৰিছে। ঢেকীয়াজুলি নগৰৰ বিপণীসমূহত নানা ৰঙী দেশী লাইটেৰে ভৰি পৰিছে বজাৰ। খাকি পোচাকৰ মাজতো লুকাই আছে বহু প্ৰতিভা, তেনে এক প্ৰতিভা থকা আৰক্ষী বিষয়া হ'ল প্ৰীতম দাস। জালুকবাৰী আৰক্ষী চকীত কৰ্মৰত দাসে ব্যস্ততাপূৰ্ণ জীৱনৰ মাজতে লিখি আহিছে 100ৰো অধিক কবিতা, ইতিমধ্যে প্ৰকাশ কৰি উলিয়াইছে কোনোবা যদি আহিলহেঁতেন নামৰ কাব্যগ্ৰন্থ।
হাতী মানুহৰ সংঘাতে চূড়ান্ত ৰূপ ধাৰণ কৰিছে গোৱালপাৰা জিলাত মৃত্যুমুখত পৰিছে হাতী হাতীৰ আক্ৰমণত অকাল মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে বহুজনে তেনে সময়তে একাংশ জে চি বিৰে হাতী খেদাৰ ভয়ংকৰ দৃশ্য বন্দী হৈছে কেমেৰাত গোলাঘাট জিলাৰ মৰঙি মৌজাত ভয়াবহ ৰূপ লৈছে হাতী মানুহৰ সংঘাতে এফালৰ পৰা খাই নিশেষ কৰিছে শালি ধানৰ খেতি পথাৰ মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকসকলে মৰঙিৰ কৃষকে এতিয়া প্ৰায় এৰি দিছে ধানৰ খেতি কৰিবলৈ বাক্সাত বনৰীয়া হাতী জাকৰ মনোমোহা দৃশ্য এজাক বনৰীয়া হাতী দৃষ্টিনন্দন সৌন্দৰ্যই আকৰ্ষিত কৰিছে প্ৰকৃতিপ্ৰেমীক ভূটানৰ পৰা বৈ অহা পাগলাদিয়া নদীৰ বুকুত পোৱালিৰ সৈতে জলকেলি কৰি হাতী জাকটোৱে সৃষ্টি কৰিছে এক নান্দনিক পৰিৱেশ অসমবংগ সীমান্তৱৰ্তী শ্ৰীৰামপুৰত ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগে স্থাপন কৰা চিকিৎসালয়খন আজিও মুকলি নহ'ল নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পাছতো মুকলি নকৰাত সম্প্ৰতি ধ্বংস হোৱাৰ উপক্ৰম হৈছে লগতে চাৰিওফালে হাবি জংঘলে ভৰি পৰিছে চিকিৎসালয়খনৰ চৌহদ পিঁয়াজৰ অভাৱনীয় মূল্য বৃদ্ধিয়ে কন্দুৱাইছে সৰ্বসাধাৰণক ইয়াৰ পাছতো কুম্ভকৰ্ণ নিদ্ৰাত কামৰূপ খাদ্য অসামৰিক যোগান বিভাগ পিঁয়াজৰ মূল্য বৃদ্ধিৰ কথা গমকে নাপায় কামৰূপৰ খাদ্য অসামৰিক যোগান বিভাগৰ বিষয়া বিনিঞ্চি দত্ত এগৰাকী শিল্পীয়ে অন্য এগৰাকী শিল্পীলৈ দেখুৱালে মহানুভৱতা নলবাৰীৰ জনপ্ৰিয় অভিনেত্ৰী বৰষৰাণী বিষয়াই দেখুৱালে মহানুভৱতাৰ নিদৰ্শন বৰষৰাণী বিষয়াই বঁটাৰ সৈতে লাভ কৰা 25,000 টকাৰ 10,000 টকা প্ৰদান কৰিলে পুতলা নাচৰ লোকশিল্পী গোবিন্দ তালুকদাৰক ভাৰতীয় নৌসেনা বাহিনীত যোগদান কৰিব কলিয়াবৰৰ অংকিতা দেৱীয়ে জখলাবন্ধা ছেইণ্ট ৰবাৰ্ট স্কুলৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈছিল অংকিতা গুৱাহাটীৰ মালিগাঁৱত দেওবাৰে ধৰ্মপুৰ জ্ঞানদায়িনী নাট্য সমাজৰ এখন বিশেষ সভা অনুষ্ঠিত গুৱাহাটী কমিটিৰ সভাখনত অনুষ্ঠানটোৰ শতবাৰ্ষিকী অনুষ্ঠানৰ প্ৰস্তুতিৰ বিষয়ে আলোচনা কৰা হয় কোকৰাঝাৰত তাৰং নৈত সমূহীয়া মৎস্য শিকাৰ জাকৈ খালৈ জাল জুলুকি লৈ মাছ ধৰাত নামি পৰিছে শতাধিক পুৰুষ মহিলা তাৰং নৈ শ্লুইজ গেটৰ পানী এৰি দিয়াৰ সময়ত প্ৰতি বছৰে হালোৱা দল কোকৰাঝাৰ চালাকাটি তিতাগুৰি তিনালী বাসুগাঁও চন্দ্ৰপাৰা আদি অঞ্চলৰ ৰাইজে সমূহীয়া মৎস্য চিকাৰৰ আনন্দ লয় গহপুৰৰ মীনমহলক লৈ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অনুসূচিত জাতি ছাত্ৰ সন্থাৰ বিশ্বনাথ জিলা সমিতিয়ে গমিৰি কৈৱৰ্ত কোঅপাৰেটিভ ফিচাৰী ছচাইটিয়ে মীনমহলৰ নিবিদা লাভ কৰি চৰকাৰী ৰেভিনিউ জমা দিয়াৰ পাছতো আজি পৰ্যন্ত মহলটো চমজাই নিদিয়াত প্ৰতিক্ৰিয়া হোজাই মুৰাঝাৰত মৌডাংগা মাদ্ৰাছাৰ 75 সংখ্যক বৰ্ষপূৰ্তিৰ আয়োজন স্বাধীনতাৰ পূৰ্বেই স্থাপন হোৱা মাদ্ৰাছাখনৰ 75 সংখ্যক বৰ্ষপূৰ্তি উপলক্ষে বৰ্ণাঢ্য অনুষ্ঠান শোণিতপুৰত দেওবাৰে জিলা সাংবাদিক ঐক্য মঞ্চ গঠন কৰা হয় অসমৰ বিশিষ্ট লেখক সাহিত্যিক সাংবাদিকসকলক লৈ মুকলি সভাৰ আয়োজন তেজপুৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডঃ জ্যোতিকমল হাজৰিকাৰ সভাপতিত্বত অনুষ্ঠিত হয় সভাখন কলিয়াবৰৰ হাতীমুৰাত ব্ৰহ্মপুত্ৰৰ পাৰত 1,00,000 হনুমান চালিচা পাঠ ব্ৰহ্মপুত্ৰ আৰাধনা অনুষ্ঠান আয়োজন কৰা হয় তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত এই অনুষ্ঠানত অংশগ্ৰহণ কৰে ভক্ত প্ৰাণৰাজ তেজপুৰৰ কনকলতা অসামৰিক চিকিৎসালয়ত উদ্ধাৰ এডাল অজগৰ হাস্পতালৰ জৰুৰীকালীন কক্ষত উদ্ধাৰ হয় অজগৰডাল সৰ্পবান্ধৱ কৌৰৱ বৰকটকী উপস্থিত হৈ অজগৰডাল উদ্ধাৰ কৰে অজগৰডাল কোনো ঠাইৰ পৰা আহি জৰুৰীকালীন কক্ষত প্ৰৱেশ কৰিছে গুৱাহাটীৰ কটন বিশ্ববিদ্যালয়ৰ ডাক্তৰ টি আও ইণ্ডোৰ ষ্টেডিয়ামত পূৰ্ণগতিত চলি আছে ৰাজ্যিক কাৰাটে একাদশ উকা ৰাজ্যিক ইউথ কাৰাটে চেম্পিয়নশ্বিপ 2023ক লৈ ডাক্তৰ টি আও ইণ্ডোৰ ষ্টেডিয়ামত উৎসৱমুখৰ পৰিৱেশ দুদিনীয়া ৰাজ্যিক চেম্পিয়নশ্বিপত 25খন জিলাৰ 600 খেলুৱৈৰ অংশগ্ৰহণ 37 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাত অসমৰ খেলুৱৈৰ সফলতা লন বল প্ৰতিযোগিতাত লাভ কৰিলে সোণৰ পদক 1 নৱেম্বৰৰ পৰা গোৱাত 37 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতা অনুষ্ঠিত হৈছে জাৰ্মানীৰ হামবাৰ্গ বিমানবন্দৰত চাঞ্চল্যকৰ ঘটনা বিমানবন্দৰত সন্ত্ৰাসবাদীৰ গুলীচালনা শনিবাৰে নিশা এজন লোক চেক পইণ্ট ভাঙি গাড়ীৰ সৈতে প্ৰৱেশ কৰিছিল টাৰ্মিনেল ৱানত আৰু তাৰ পিছতে গাড়ীৰ পৰা গুলীচালনা লোকজনৰ অৱশ্যে গুলীচালনাত কোনো লোক হতাহত হোৱা নাই আৰক্ষীয়ে জনোৱা মতে গাড়ীৰ ভিতৰত আছিল দুটি শিশু শিশু দুটিক পণবন্দী কৰাৰ আশংকা ঘটনাৰ পাছতে বাতিল কৰা হৈছে বিমান সেৱা নেপালত হোৱা ভয়ংকৰ ভূমিকম্পত বৰ্তমানলৈ 157জনৰ মৃত্যু 300 শতাধিক লোক আহত এতিয়াও সন্ধানহীন হৈ আছে বহু লোক শুকুৰবাৰী নিশা নেপালত হোৱা 6.4 প্ৰবল্যৰ ভয়ংকৰ ভূমিকম্পত বৰ্তমানলৈ মৃত্যু 157জন লোকৰ আহত হয় 300 শতাধিক লোক ইতিমধ্যে ধ্বংসস্তূপৰ মাজত অব্যাহত আছে উদ্ধাৰ অভিযান নিহতৰ সংখ্যা আৰু বৃদ্ধি পোৱাৰ আশংকা আছে আৰু আনহাতে আহতসকলক উদ্ধাৰ কৰি হেলিকপ্টাৰেৰে হাস্পতালত ভৰ্তি কৰাৰ ব্যৱস্থা কৰা হয় কেইবাটাও পথ আৰু দলং ক্ষতিগ্ৰস্ত হোৱাৰ ফলত যাতায়াত এতিয়াও বিঘ্নিত ভূমিকম্পত খহি পৰিল কেইবাটাও সৰু বৰ অট্টালিকা আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ
ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।